নমস্কাৰ আপোনালোক সকলোলৈকে আমাৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি ৰাতিপুৱা ৰাতিপুৱা উঠি পিনি ভাবিলোঁ গাড়ীখন ধুওঁ, নিজে পৰা কামখিনি নিজে কৰিব লাগে, হয়নে নহয় বাৰু? সেইটো কাৰণে ৱাশ্বিং চেণ্টাৰলৈ নিদি ঘৰতে নিজে কৰিলোঁ। আৰু এইফালে দেখা পাইছেনে এইটো লাইটটো, এই লাইটটো মই এক্সট্ৰাকৈ লগাইছিলোঁ আমাৰ গুৱাহাটীতে থকা ৱাণ্ডাৰ কাৰৰ পৰা। লাইটৰ পোহৰটো মানে ইমানেই বেছি ভাল, আপোনালোকে যদি লওঁ বুলি ভাবে আপোনালোকে ল'ব পাৰে। আৰু মই ডেছক্ৰিপশ্যনতে নাম্বাৰটো দি দিছোঁ, আপোনালোকে কণ্টেক্ট কৰি পিনি লওঁ বুলি ভাবিলে আপোনালোকে ল'ব পাৰে। তাহলে আহি পিনি পাই গ'লোঁ, এইখনেই আমাৰ নতুন দোকানখন। দোকানখন নতুন মানে নতুন নহয়, দোকানখন মোৰ একদম ফাৰ্ষ্ট যিখন আমাৰ ষ্টল আছিলে এইখনে হয়। আৰু সেইখনকে অকণমান মডিফাই কৰি পিনি অলপ নতুন এটা ৰূপ দিবলৈ চেষ্টা কৰিলোঁ। আৰু এটা কথা, আমাৰ দোকানত আজি, আমাৰ দোকান মানে স্পাইৰেল পটেটোৰ দোকানখনত আজি USAৰ পৰা দুজন দাদা আৰু বা আহিছিলে। তেওঁলোকে আমাৰ ভিডিঅ' ইনষ্টাগ্ৰামত চাইছে বোলে, আৰু তেওঁলোক আহিলে আমাৰ দোকানত খাই পিনি ট্ৰাই কৰিলে, তো তেওঁলোকক লগ পাই বহুত বেছি ভাল লাগিলে। আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। টাটা, বাই বাই, আপোনালোক ভালে।